আমি এইখিনি মুহূৰ্তত উপস্থিত আছোঁ জৈৱ বৈচিত্ৰতাৰে মেটমৰা সম্ভাৰ স্বৰূপ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। আৰু এই মুহূৰ্তত যদি চোৱা যায় মাজত আৰু কেইটামান ক্ষণ, তাৰ পাছতে আহি উপস্থিত হ'ব ভূটানৰ ৰজাগৰাকী। গতিকে ৰজাৰ লগতে ৰাজপৰিয়ালৰ কেইবাজনো সদস্য আহি উপস্থিত হ'বলগীয়া কাজিৰঙাত এতিয়া ন ৰূপেৰে সদায় পৰাই তোলা দেখা পোৱা গৈছে। আৰু প্ৰায় 12 বজাত কাজিৰঙাত আহি উপস্থিত হ'ব ৰজাগৰাকী। তাৰ পাছতে কাজিৰঙাৰ যি ব্যক্তিগত অতিথিশালা আয়ুৰা ৰিজৰ্ট আছে, সেই আয়ুৰা ৰিজৰ্টত আহি কিছু সময় জিৰণি ল'ব। জিৰণিৰ পাছতে প্ৰায় 2-2.5 বজাৰ ভিতৰত তেওঁ মিহিমুখলৈ আহিব। মিহিমুখৰ হৈ তেওঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জীপ চাফাৰী কৰিব। ইতিমধ্যে 30খনতকৈ অধিক জীপচি সাজু কৰা হৈছে তেওঁলোকক ভ্ৰমণ কৰাবৰ বাবে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে ন ৰূপেৰে সকলো সাজু হৈ আছে। আৰু মাজত যিহেতু কেইটামান ক্ষণ, তাৰ পাছতে যিহেতু অনুষ্ঠানটো আৰম্ভ হ'ব বা যিসকল লোক সেই লোকসকল ইয়ালৈ আহি উপস্থিত হ'ব, গতিকে এইখিনি মুহূৰ্তত যদি চোৱা যায় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে বন বিভাগে। আৰু দুপৰীয়া প্ৰায় 11:30 বজাত যোৰহাটৰ পৰা কাজিৰঙাত উপস্থিত হ'ব ভুটীয়া ৰজাগৰাকী। আৰু কাজিৰঙাৰ ব্যক্তিগত যি ৰিজৰ্ট আয়ুৰাত কিছু সময় জিৰণি লৈ বিয়লি দ্বীপ চাফাৰী কৰাৰ বাবে কহৰা বনাঞ্চল পৰিদৰ্শন কৰিব। তাৰ পাছত উভতি আহি হাতীৰ গা ধুওৱাৰ যি দৃশ্য, সেই দৃশ্য কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখত উপভোগ কৰিব। আৰু সন্ধিয়াৰ ভাগত যদি চোৱা যায় বন বিভাগে আয়োজন কৰা যি সাংস্কৃতিক অনুষ্ঠান, সেই সাংস্কৃতিক অনুষ্ঠানত অংশ ল'ব ৰজাৰ লগতে ৰাজপৰিয়ালৰ সদস্যসকলে। আৰু এই মুহূৰ্তত যদি চোৱা যায় অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও তেখেতৰ লগতে আহি উপস্থিত হ'ব। উপস্থিত হৈ তেওঁ ৰজাগৰাকীৰ সৈতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিব। আৰু শেহতীয়াকৈ নিশাৰ ভাগত নৈশ ভোজৰ যিহেতু আয়োজন কৰা হৈছে, গতিকে নৈশ ভোজতো হিমন্ত বিশ্ব শৰ্মা, অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব। আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে যে বন বিভাগৰ যিসকল উচ্চপদস্থ বিষয়া, সেই বিষয়াসকল ইতিমধ্যে তৎপৰ হৈ পৰিছে। ন ৰূপেৰে কাজিৰঙাক জিলিকাই তোলা হৈছে। আৰু এই মুহূৰ্তত ৰাজ্যৰ যি প্ৰধান মুখ্য বন সংৰক্ষকগৰাকী আমাৰ সৈতে আছে, আমি তেখেতৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। আৰু যিহেতু কেইটামান ক্ষণ, তাৰ পাছতে ভূটানৰ ৰজাগৰাকী আহি উপস্থিত হ'ব আৰু তেখেতক আতিথ্য প্ৰদানৰ বাবে ইতিমধ্যে সকলো সাজু হৈছে। প্ৰধান মুখ্য বন সংৰক্ষক এম কে যাদৱ ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে, আমি তেখেতৰ সৈতে পোনে পোনে কথাখিনি জানিবলৈ চেষ্টা কৰিম। ছাৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, মাজত আৰু কেইটামান ক্ষণ, তাৰ পাছতে আহি উপস্থিত হ'ব ভূটানৰ ৰজা। ৰজাৰ লগতে কেইবাজনো ৰাজপৰিয়ালৰ লোকো আহি উপস্থিত হ'ব, গতিকে প্ৰস্তুতি কেনেকুৱা ছাৰ? আমি প্ৰস্তুত হৈছোঁ মোটামুটি। আৰু আপোনালোকে দেখিছে মিহিমুখত আমাৰ প্ৰস্তুতি সম্পূৰ্ণৰূপে কণ্টিনিউৱাছ চলি আছে যোৱা 3 দিনৰ পৰা। আৰু আমি এতিয়া ৰেডি অসমৰ কাৰ্যসূচীসমূহ কেনেকুৱা ছাৰ? কাৰ্যসূচীত ৰজা আৰু তেওঁৰ পৰিয়াল বা বিষয়াবৰ্গ, তেওঁলোক আমি জনামতে 1টামান বজাত তেওঁলোক আয়োৰাত আহি পাব। আৰু মিহিমুখত তেওঁলোকে 2:30 বজাত আহি পাব। তাৰপাছৰ কাৰ্যসূচীখিনি, তাৰপাছত আহি পেলাই তেওঁ ইয়াতে আমাৰ বিভাগীয় হাতীবিলাক থাকিব ট্ৰেডিশ্যনেল পোশাক মানে পিন্ধি পেলাই, আৰু তাতে চেলুট দিব বা ধৰক তেওঁ চাব হাতীবিলাকক, চাই পেলাই তেওঁ জীপ চাফাৰীত গুচি যাব। আৰু আহি পেলাই আমাৰ প্ৰথম ৰাইডিং পইণ্টতে খুব ধুনীয়া ছানছেট দৃশ্য হয় কাৰ্বি পাহাৰৰ ফলত। আৰু আমাৰ ইয়াতে সদায় আমি আমাৰ বিভাগীয় হাতীবিলাকক গা ধুৱাওঁ কহৰা নদীত, ৰাইডিং পইণ্টৰ পিছফালেই আছে, তাতে সেইটো তেওঁ উপভোগ কৰিব পাৰিব। তাৰপিছত আমাৰ যিটো এইটো মেমৰিয়েল আছে, ৰাইনো মেমৰিয়েল, তাতে হয়তো তেওঁ অলপ 1-2 মিনিট ৰয়, হয়তো তেওঁ যদি ফটো তুলিব খোজে। সেয়াই আৰু আমাৰ সাংস্কৃতিক অনুষ্ঠানটো আয়োজন কৰা হৈছে। হয়, তাৰপিছত তেওঁ আকৌ গধূলি 7:30 বজাৰ পৰা আমাৰ কাজিৰঙা চেণ্টেনাৰী চেলিব্ৰেশ্যন যিটো কনভেনশ্যন চেণ্টাৰ